বহুখিনি ভুল ভ্ৰান্তি হ'ব পাৰে আপোনালোকে যেন নিজৰ ছোৱালী ভণ্টি বুলি শুধৰাই লয় আৰু যিখিনি ভুল ভ্ৰান্তি হয় সেইখিনি যাতে আপোনালোকে সকলোৱে শেষত শুধৰাই দিয়ে আৰু আজি আমি পোনপ্ৰথমতে এটি ৰামায়ণৰ নাম পৰিৱেশন কৰি আশা কৰোঁ সকলোৱে যেন একান্তমনে নামটি শ্ৰৱণ কীৰ্তন কৰে আৰু আপোনালোকে সকলোৱে গম নাপায় আমাৰ নৱপ্ৰজন্মৰ সাৰ্থক হিয়াৰামঠু জুবিন গাৰ্গৰ দেহাৱসান ঘটে গতিকে আমি এটুকুৰা হীৰা হেৰাইছোঁ আমাৰ সাংস্কৃতিক জগতখনৰ বাবে এটি ডাঙৰ সম্পদ হেৰাইছোঁ আৰু আমি প্ৰত্যেকখন অনুষ্ঠানতে তেওঁ যিহেতু মৃত্যুৰ আগমুহূৰ্তত কৈছিলে যে তেওঁৰ যেতিয়া মৃত্যু হ'ব সকলো কাম মায়াবিনী গানটো গাব দিছিলে কিন্তু আমি আহি পোৱাৰ পাছত কমিটিৰ অনুৰোধ ক্ৰমে আমি মায়াবিনী গানটো ইতিমধ্যে গাইছোৱে সকলোৱে প্ৰাৰ্থনা কৰক যাতে তেওঁ আকৌ অহা জন্মত বেছিদিন আয়ুস লৈ আমাৰ মাজত আহক আকৌ সেই জুবিন গাৰ্গ হৈ আমাৰ অসমবাসী তথা ভাৰতবৰ্ষৰ নাম উজ্বলাই ৰাখক এইখিনিতে এই অনুষ্ঠানখনৰ পৰা তেওঁৰ আত্মাৰ চিৰশান্তি লাভ কামনা কৰিছোঁ গতিকে যিহেতু মায়াবিনী গানটো ইতিমধ্যে গাইছে আমি এইখিনিতে নামটি আৰম্ভ কৰিম আশা কৰোঁ সকলোৱে যেন একান্তমনে নামটি যদি গাব লাগে সকলোৱে ৰাইজে অনুৰোধ কৰিছে কি কৰিম ৰাইজে কওক গাব